অনা সংৰক্ষণৰে পঞ্চায়ত নিৰ্বাচন হ'ব নাই এ কথা মধ্যপ্ৰদেশ চৰকাৰ পূৰা ষ্টিক কৰি ৰে ষ্টাণ্ড নেলে পঞ্চায়ত নিৰ্বাচন চালু ল বন্দ হ'ল এবাৰ সুপ্ৰিমকোৰ্ট জজমেণ্ট দেলে যে সংৰক্ষণ দেই নিৰ্বাচন কৰা যাওঁ আমি সেইবাবে চৰকাৰ কুঁ যে ওড়া চৰকাৰ একে তোৰ্ট কু গলে নহবৰু থকা কেছ কু ফল' কলে নাই পরশু কলে না এবং কোর্টরে সিধা যাই কহিলে আম পাখানে কোণ্ড ডাটা না মানে যা কহিলে ও বিশি সংরক্ষণ হয়ে কথা রাজ্য সরকার কহিলে ডাটা না কে ডাটা তো না আজ পর্যন্ত ইলেকশন হমতি কেন পুরা ডাটা অহলে আমরা কৌশি ডাটা না কোর্ট অর্ডর কলে যে যদি ডাটা না সংরক্ষণ ন হোক এবারপ্রদেশ মহারাষ্ট্রে কন হলো এখনশাৰে ক' হ'লে অনুশীলন কৰাশত অ বি জা জাণিকৰিৰকাৰ উপেক্ষা কৰিত্যখান কৰিমা মাগিলে বি কম হ'ব এই কথা মই কয় বিজেপি অ বি চি মোৰ্চা তৰফৰু কাহি সুক্ষণ দিয়া যাব নাই কাহি ডাটা তোম পাখেৰে নাই বুলি কয়ল ডাটা সংগ্ৰহ কৰিব তুমি মনা কলা কি जो कमिसन डेरी नियुक्ति से दुई वर्ष पर वि कहीँक डाटा संग्रह कले नै य कथा राज्य सरकार सरकारको पचार चाहन्छु ए सुप्रिमकोर्ट जमेन्ट पर ओडा सरकारको त ज्ञान उदय हौ सौवन प्रतिशत लोकता न्याय संविधानिक अधिकार केमि पाएस निष्पत्ति नियतु